हाय फ्रेंड्स अदल सकलके पुनरबार मोर यूट्यूब चेनेल स्वागत जानाइछो आज आपको नतुन रेसिपी ब्लग लो आपनार कसर उपस्थित होइछि आहुन बारो आज कि बनालो आरो केना दे बनालो सा आज बनाबोल लैछु आलुर नाम ग्रेवी एटा कारणे मय आलु लैछु साइटा आलु लैछु ए मय बॉइल करि पले टुका टुकुर कय काटि लैछु आरो लगते मय लैछु एया पियास आदा नहरुर पेस्ट आरो लगते लैछु केचा जलेगा दुटा होर होर कय कुटि लैछु আপনাদের জলকিয়া নিজের পছন্দ অনুসারে দিব মানে জ্বলা অনুপাতে আর আলু পরিমাণও আপনাদের কমাব বা বহাব পারে মই চারিটা আলু লৈছো যেহেতু আর এতিয়া মই এইখানে বনার প্রসেসলে আগবাহিম এতিয়া মই এইখানে বনাবর কারণে আলু গ্রেভিখিনি বনাবর কারণে গ্যাসতে এখন কাহি বহাই দিছো আর ইয়াতে মই দি দিছো মিঠাতেল তেলখিনি ইতিমধ্যে গরম হয়ে গেছে খুব ধুনিয়াকে আর এতিয়া মই ফোড়ন হিসাবে দিম অকনমান গোটা জিরা লগতে দিম অকণমান হিং আর এতিয়া মই ইয়াতে দি দিম এই যেখিনি মই পিঁয়াজ কাটি লৈছিলোঁ পিঁয়াজখিনি আপোনালোকে হিং নাথাকিলে নিদিলেও কোনো কথা নাই কিন্তু হিং দিলে অকণমান ইয়াৰ গোন্ধটো ভাল হয় আৰু খাবলৈও অকণমান সোৱাদটো বেলেগ হয় এতিয়া মই ইয়াতে দি দিম এই আদা নহৰু পেষ্টখিনি লগতে কেঁচা জলকীয়াখিনি এইখিনি বহুত বেছি ৰঙচুৱা কৰি নলওঁ অকণমান কেঁচা কেঁচা গোন্ধটো গুচি যোৱাৰ পিছতে এইখিনি মই গুচি যোৱালৈকে এইখিনি মই ভাজি ল'ম এইখিনি ভাজি লোৱা হৈ গৈছে এইখিনি চাওক আৰু এতিয়া মই দি দিম ইয়াতে হালধি আধা চামুচতকৈ কম প্ৰায় এক চামুচৰ জোখতে ধনিয়া পাউডাৰ আধা চামুচতকৈ অকণমান বেছি জিৰা আৰু কালাৰ কাৰণে দিম মই ইয়াতে কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু এতিয়া ইয়াতে দি দিম সোৱাদ অনুসাৰে নিমখ অকণমান পানী দি দিম আপোনালোকে ইয়াত বিলাহী দিব পাৰে আপোনালোকে জানে মই বিলাহীটো খুব কম ব্যৱহাৰ কৰোঁ কাৰণ মোৰ অলপ গেছৰ প্ৰব্লেম আছে সেইকাৰণে বিলাহীটো পৰাপক্ষত মই এৰাই চলোঁ আৰু এইখিনি এতিয়া মই ভালদৰে 2 বা 3 মিনিট একদম ভালদৰে উতলিবলৈ দিম এতিয়া এইখিনি 2 বা 3 মিনিট হৈ গৈছে এইখিনি ধুনীয়াকৈ উতলি গৈছে আৰু আছে ইয়াৰ তেল বেঙি উঠিছে ধুনীয়াকৈ আৰু এতিয়া মই ইয়াতে দি দিম আলুখিনি ইয়াতে আপোনালোকে বিলাহী এটা টুকুৰা টুকুৰকৈ কাটি দিব পাৰে কিন্তু যিহেতু মই বিলাহী ব্যৱহাৰ নকৰোঁ মই কিন্তু এনেকৈয়ে বনাম ভালদৰে লৰাই দিম এনেকৈ বনোৱা এই গ্ৰেভিকণ আপোনালোকে ভাতৰ লগত বা পুৰি পৰঠাৰ লগত খাই চাবচোন একদম হোটেলৰ আলু তৰকাৰীকো চেৰ পেলাই দিব এতিয়া এইখিনি প্ৰায় আকৌ 2 মিনিটমান ল' টু মিডিয়াম ফ্লেমত এইদৰে সিজিবলৈ দিম এতিয়া এইখিনি আমাৰ
প্রায় 3-4 মিনিটমান হৈ গৈছে। আৰু এতিয়া মই ইয়াতে দি দিম পানী। এইখিনি মই একদম ভালদৰে সিজিবলৈ দিম হাই ফ্লেমত, কমেও 10 মিনিটমান মই এইখিনি ভালদৰে সিজিবলৈ দিম। ইয়াতে আমাৰ আলু পোৰা ৰেডি হৈ গৈছে। আৰু ইয়াতে মই তেল দিম অকণমান আমচুৰ পাউডাৰ। আপোনালোকে আমচুৰ পাউডাৰ সলনি নেমু টেঙাও দিব পাৰে, বা মই বিলাহীৰ কথা কৈছোঁ বিলাহীও দিব পাৰে, বিলাহী দিলে এইবিলাক নিদিলেও হয়। মই অকণমান টেঙা ভাৱ আহিবৰ কাৰণে আমচুৰ পাউডাৰ ব্যৱহাৰ কৰিছোঁ। এইখিনি আমাৰ একদম ধুনীয়াকৈ ৰেডি হৈ গৈছে, এইখিনি চব খুব ধুনীয়াকৈ একদম গ্ৰেভি হৈ গৈছে। দুই এটুকুৰা আলু এনেকৈ ভাঙি দিব পাৰে, এতিয়া একেবাৰে গ্ৰেভিখন ডাঠ হৈ পৰিব। আৰু এতিয়া মই গেছটো অফ কৰি দিম আৰু অকণমান ঠাণ্ডা হোৱাৰ পিছত আপোনালোকক চাৰ্ভিং বলত চাৰ্ভ কৰি দেখুৱাম। এয়া এতিয়া আমাৰ আলুৰ খুব ধুনীয়া গ্ৰেভি ৰেডি হৈ গৈছে। এই ৰেচিপিটো আপোনালোকে ভাতৰ লগত, ৰুটি, পৰঠাৰ লগত পৰিৱেশন কৰিব পাৰে। একদম কম সময়তে বনোৱা আলুৰ এই ৰেচিপিটো এদিন ট্ৰাই কৰি চাবচোন। মানে আলু যদিও ৰেচিপিটো খাবলৈ কিন্তু খুব বেছি সুস্বাদু হয়। এই ৰেচিপিটো আপোনালোকে ৰুটি বা মানে পৰঠা পুৰিৰ লগত যে আৰু খাব আৰু মানে ক'ব নালাগে আৰু, একদম ধাবা ষ্টাইলত বনাইছোঁ। তেতিয়াহ'লে নিশ্চয় এদিন এই ৰেচিপিটো ট্ৰাই কৰি চাব আৰু খাই নিশ্চয় আপোনালোকে ভাল পাব। যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপোনালোক যদি মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়া আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব। তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপি ব্লগত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ। বাই বাই।